ইয়াত উজনি মাজুলী উজনি মাজুলী মিলন সংঘ সদন্যত আমাৰ শ্ৰী শ্ৰীকৃষ্ণৰ ৰাগলীলা আমাৰ ইয়াত অনুষ্ঠিত হয়। ইয়াত আপোনাৰ মিচিং মিপাক বুলিবলৈ একো নাই, বেংগলী আপোনাৰ বিহাৰী মাৰোৱাৰী সকলোৱে মিলিত হৈ এটা বৰ্ণাঢ্য ইয়াত যিকোনো সাংস্কৃতিক প্ৰগ্ৰেম যদি হয় যিকোনো এটা সাংস্কৃতিক বৰ্ণাঢ্য সাংস্কৃতিক হয় ঠিক তেনেকৈ ৰাসলীলাটো আমাৰ দুই নিশা অসমীয়া ৰাস হয় আৰু সম্পূৰ্ণ মিচিং ভাষাত লাষ্ট নিশা আমাৰ ৰাস হয়। ইয়াত আজি মই কংস ভাও লৈছোঁ আৰু ৰাম গোবিন্দ দলে তেখেত আমাৰ কালুকেতুৰ ভাও লৈছে আৰু খুব তাৰমানে আমি দৰ্শকক মানে আমোদ দিবলৈ চেষ্টা কৰোঁ যাতে আমাৰ এক্টিঙৰ দ্বাৰা দৰ্শকেও আমোদ পাওক আৰু আমাৰ ইয়াৰ যিটো আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিটো মৰম চেনেহৰ এটা বাতাৱৰণ সেই বাতাৱৰণটো আমি সৃষ্টি কৰিবলৈ চেষ্টা কৰোঁ।